Hello everyone, welcome back to my channel. So, আজি মই কোনো মেকআপৰ ভিডিঅ লৈ আহা নাই. আজি মই আহিছো এটা vlog বনাবলে. এইটো মোৰ প্ৰথম vlog হ'ব কাৰণ ইয়াৰ আগতে মই কোনো vlog বনোৱা নাছিলো. যেহেতু মোৰ বাৰ বিয়া, so মই ভাবিলো আজি শপিং লৈ যাম আৰু ভাবিলো আপোনালোকৰ সৈতেও শেয়াৰ কৰো যে আমি কি শপিং কৰো আৰু নাজানো কেনেকুৱা হ'ব গতিকে চেষ্টা কৰিম আপোনালোকৰ সৈতে অলপমান শেয়াৰ কৰিবলৈ আমি কেনেকুৱা ধৰণে কি কিনো কি শপিং কৰো চাই থাকিব ভিডিঅটো লাষ্টলৈকে চাই থাকিব মই অলপ পিছত আহি আছো গতিকে আমি ৰেডি হৈ গলো এতিয়া আমি যাব ওলাইছো আপোনালোকে ভিডিঅটো চাই থাকিব আমি গৈ আছো মাস্কখন পিন্ধি লৈছো এতিয়াতো মাস্কখন পিন্ধি ল'ব লাগে ক'তবা গ'লে এইখিনি আমি খোজকাঢ়ি যাম কাৰণ ইয়াত গাড়ী নাপায় আমি গাড়ীত গৈ আছোঁ 15-20 মিনিটমান লাগিব যাওঁতে আমি গৈ পালোঁ আৰু ইয়াতে নামিলোঁ ফাৰ্ষ্ট আমি যাব লাগিব DTCC অফিচত কাৰণ তাতে মোৰ এটা পাৰ্চেল আহিছে মোলৈ ফোন কৰিছিল যে আপোনাৰ পাৰ্চেলটো কালেক্ট কৰিব লাগে গতিকে আমি ফাৰ্ষ্ট পাৰ্চেলটো ল'ম তাৰপিছত আমি বজাৰলৈ যাম এইটোৱে হৈছে আমাৰ DTCC অফিচ আৰু মই পাৰ্চেলটো কালেক্ট কৰি ল'লোঁ ইয়াতে এখন আঁঠুৱাৰ দোকান দেখা পালোঁ গতিকে ভাবিল আজি এই আঁঠুৱাখন কিনি লওঁ গতিকে আমাৰ ফাৰ্ষ্ট বজাৰটো হৈছে আঁঠুৱা এখন তাৰপিছত এনেকৈ এখন দোকানত গ'লোঁ তাতে এইখন দোকান তাতে বিয়াৰ সকলোখিনি বস্তু পোৱা যায় বাই কিবাকিবি চাই আছে তাৰপিছত আমি যাম কসমেটিকৰ দোকানলৈ এইখন আমি পাছ গৈ আছোঁ আৰু ৰাস্তা সিফালে যাব লাগিব এইখন দোকানলৈ দোকানটোত বহুত ভিৰ গতিকে মই ভালদৰে ভিডিঅ'টো কৰিব নোৱাৰিলোঁ কাৰণ বহুত ভিৰ হৈ আছিল আপোনাক বস্তুখিনিও দেখাব নোৱাৰোঁ গতিকে বস্তু পচন্দ কৰিব লাগিব ন তো এনেকুৱা কেইটামান পিন চাইছিলোঁ বাট চব ডিজাইন একেই আছিল কাৰণে ভালদৰে পচন্দই নহয় আৰু ইমান ভেৰাইটিও নাছিল চব একে আছিল গতিকে আমাৰ অলমষ্ট বজাৰ হৈ গ'ল আমি এতিয়া ৰৈ আছোঁ কাৰণ আমাৰ বিলটো বনাই দিব গতিকে আমি সেইকাৰণে অলপ ৰৈ আছোঁ আপোনালোকক একটা বস্তু দেখুৱা এই চুৰিডাল মোক বহুত মৰম লাগিছিল বাট ইমান দামটো নিমিলাৰ কাৰণে মই ল'ব নোৱাৰিলোঁ ভাবিলোঁ পিছত ল'ম দামটো বহুত বেছি হয় 700-600 কৈ আছিল গতিকে ভাবিলোঁ পাছত ল'ম ইয়াতে কেইখনমান বিয়াৰ কাৰ্ড দেখুৱাই আছিল বাট তাতে আমাৰ পচন্দ নহ'ল গতিকে আমি তাতে লোৱা নাই আমাৰ বজাৰটো হৈ গ'ল এতিয়া আমি যাম পোনে যাম আমি প্ৰেছত তাতে বিয়াৰ কাৰ্ড বনাব দিম এতিয়া আমি গৈ আছোঁ ইয়াতে কেইখনমান বিয়াৰ কাৰ্ড বাইয়ে চাই আছে বিয়াৰ কাৰ্ড আমি বেছি দামী লোৱা নাই কাৰণ বিয়াৰ কাৰ্ডবোৰ এনেও মানুহক দিয়াৰ পিছত সিহঁতে এনেও পেলাই থৈ দিয়ে গতিকে ইমান দামী লৈ লাভ নাই তথাপিও এনে চাই আছিলোঁ এইখন মোক বেছি ভাল লাগিছিল গতিকে আমি এতিয়া গৈ আছোঁ কাপোৰৰ দোকানলৈ তাতে কেইখনমান শাৰী কাপোৰ কিনিব লাগিব কাৰণ আমাৰ শাৰী কাপোৰ চাই আছিল বাৰ কাৰণে তাৰপিছত আমি যাম চেণ্ডেলৰ দোকানত ইয়াতে বাই চেণ্ডেল চাই আছে বহুত বস্তু দেখালে কোনটো ল'ম এনেকৈ বহুত কনফিউজন হৈ যায় ন গতিকে এনেকৈ বহুত টাইম লাগে পচন্দ কৰিবলৈ গতিকে আজি আমাৰ শ্বপিংটো হৈ গ'ল আজি শ্বপিংটো
হৈ গ'ল আজি আমি ঘৰলৈ গৈ আছোঁ আপোনালোকৰ ঘৰত গৈ চব দেখুৱাই আছোঁ কি কি কিনিলোঁ আৰু বজাৰ আপোনালোকৰ ঘৰত গৈ চব দেখুৱাই আছোঁ ভিডিঅ'টো মোৰ আগতে ষ্টাৰ্ট কৰিব লাগিছিল কিন্তু মই কৰা নাই কাৰণ আহি কিনে ইমানেই ভাগৰ লাগিছিল যে মই ভিডিঅ' আকৌ ষ্টাৰ্টেই কৰিব নোৱাৰিলোঁ আহি কিনে মই বস্তুখিনি থৈ ফ্ৰেছ হৈ অলপ ৰেষ্ট কৰি এতিয়া আকৌ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আৰু তাতে মই ভালদৰে বজাৰত ভালদৰে শ্বুট কৰিব নোৱাৰিলোঁ ভিডিঅ'বোৰ আপোনালোকক বস্তুখিনিও ভালকৈ দেখাব নোৱাৰিলোঁ তাতে কাৰণ মই আগতে কৈছোঁ আজি ফাৰ্ষ্ট ভ্লগ হয় মোৰ আৰু এনেদৰে বাহিৰত মানে অলপ লাজ লাগি আছিল গতিকে মই এতিয়া আপোনালোকক গোটেইখিনি বস্তু দেখুৱাম কি কি আনিলোঁ কি কি শ্বপিং কৰিলোঁ গতিকে আপোনালোক চাই থাকক হাই চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কি কি আনিলোঁ গতিকে প্ৰথমত আমি কাপোৰৰ পৰাই ষ্টাৰ্ট কৰোঁ দেখুৱাই লওঁ এইখন এখন পাটৰ মেখেলা চাদৰ এইখন চাদৰ হয় কাৰণ মেখেলাযোৰ আমি চিলাব দি আহিলোঁ এইযোৰ এটা এইযোৰ মুগা কালাৰৰ হয় ইয়াতে গোল্ডেন কালাৰৰ গুণা সূতা দি কৰা আছে আপোনালোক কমেণ্টত জনাবচোন কোনখন ভাল লাগিছে এইযোৰ এইখন বাৰ হয় আৰু এইযোৰ এইখনো পাটৰ হয় লাইট পিংক কালাৰৰ আৰু এইখন গ্ৰীণ কালাৰৰ এইখন মোৰ কাৰণে লৈছোঁ মেখেলা এই তিনিখনেই লৈছোঁ আৰু ইয়াৰ মেখেলাযোৰ আমি চিলাব মেখেলা আৰু ব্লাউজযোৰ চিলাব দি আহিছোঁ আৰু জাষ্ট এতিয়া আপোনালোকক মই চাদৰখিনি দেখুৱাই আছোঁ এতিয়া কেইযোৰমান শাৰী কাপোৰ দেখাই আছোঁ যিসকলে আনি দিছোঁ এইখন ব্লু আৰু হোৱাইট কালাৰৰ এইখন শাৰী আৰু এইখন বাৰ কাৰণে এতিয়া কইনা গা ধুৱাব তেতিয়া পিন্ধাৰ কাৰণে তাৰপিছত এখন আঁঠুৱা আনিছোঁ এইখনটো লাগিবই পিছত তিনিখন বেডশ্বীট আনিছোঁ এনেকুৱা আপোনালোকক গোটেই দেখুৱাম কি কি আনিলোঁ আজি এতিয়া মই আপোনালোকৰ সৈতে কসমেটিকৰ বস্তুখিনি দেখুৱাই আছোঁ মই কি কি আনিলোঁ সেয়া মেহেন্দি এক পেকেটে লৈ আহিছোঁ কাৰণ দিয়া মানুহ বহুত আছে বহুত ওলাব গতিকে এটা পেকেটে লৈ আহিছোঁ তাৰপিছত এটা ছানচিল্কৰ এনেকুৱা এটা শ্বেম্পু লৈ আহিছোঁ তাৰপিছত নেইল পলিচৰ কালাৰ নেইল পলিচ সেইটো মোৰ কাৰণে আনিছোঁ দুটা বাৰ কাৰণে ৰেড কালাৰ অৱশ্যে আছে ঘৰতে আৰু এনেকুৱা দুটা ক্ৰীম আনিছোঁ এটা বাইক লাগিব বাই লৈ যাব আৰু এটা মোৰ কাৰণে আৰু এনেকুৱা এটা ফিটমিৰ কম্পেক্ট পাউডাৰ আনিছোঁ কাৰণ মোক লাগিব এটা ঘৰত দিয়া মানুহৰ কাৰণে এটা নেভিয়া ছফ্ট ক্ৰীম মইশ্চাৰাইজাৰ বহুত ভাল হয় এইটো তাৰপিছত অলিভ অইল কাজল লৈ আহিছোঁ আৰু এটা আইলাইনাৰ এনেকুৱা এটা এপ্লিকেটৰ ভাল হয় ক্ৰীম আনিছোঁ তাৰপিছত এটা হোৱাইটন ফেচ পাউডাৰ তাৰপিছত এটা ফেচ ৱাছ গাৰ্নিয়াৰৰ আৰু এটা গাজৰা এইখিনিয়ে বজাৰ আৰু এটা টিপটাৰ পেকেট আৰু কি দেখাম আৰু এটা বস্তু যেতিয়া যে ডেলিভাৰীটো ল'লোঁ পাৰ্চেল এটা লৈছিলোঁ তাৰ সেই পাৰ্চেলটোৰ বস্তুখিনি এইটো আপোনালোকক দেখুৱাই আছোঁ মই এইযোৰ ইয়াতে নিজৰ অসমীয়া গহনা এইযোৰ কাণফুলি আৰু এইযোৰ আছে তাৰপিছত ক্লিপছ
পিন এইবিলাক হৈছে ঘৰত পিন্ধা কেইজনমান মেখেলা চাদৰ আনিছোঁ বোৱা মেখেলা চাদৰ হয় আৰু বহুতো আছে কিবা কিবি গতিকে সেইবিলাক আৰু বেছি নেদেখুৱাও কাৰণ ভিডিঅ'টো এনেই বহুত বেছি হৈ আছে গতিকে এইখিনিতে মোৰ ভিডিঅ'খিনি সামৰিছোঁ আৰু আপোনালোকে কমেণ্টত জনাব কোনযোৰ আৰু এইযোৰ ভিতৰত আপোনালোকক কোনযোৰ ভাল লাগিছে বেছি এইখিনিয়ে হৈছে আজিৰ বজাৰ আপোনালোকে কমেণ্টত জনাব কেনেকুৱা লাগিছে মোৰ আজিৰ প্ৰথম ব্লগটো মই আগতে কৈছোঁ মই বহুত লাজকে আজি ভিডিঅ'টো বনাইছোঁ নাজানো কেনেকুৱা হৈছে গতিকে অলপমান চেষ্টা কৰিছোঁ আপোনালোকে ছাপোৰ্ট কৰিলে মই ভালদৰে বনাব পাৰিম গতিকে আপোনালোকে নাহাঁহিব মোৰ ভিডিঅ'বোৰ চাই চ' গতিকে আপোনালোকে মোক কমেণ্টত জনাব কেনেকুৱা লাগিছে আজিৰ মোৰ ব্লগটো আৰু মোৰ বাৰ বিয়া আহি আছে গতিকে আগলৈও ব্লগ পাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক এটা কৰি দিব গতিকে আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ অ'কে বাই বাই